Hey everyone, good evening. Welcome back my YouTube channel Yasmin Kitchen and Blog. Aji ma banabole su besanor peda. Ekebare kom ghee di pela besanor peda kene dore banabo etu jani bole mor video tu please hekholoke sabo. To ahoksun ami start koru. Besanor peda banabole mo dangor kapere ekap besan loi loisu. Eya horu kapere ekap cheni loi loisu. Gakhi loisu ekap. এয়া ইলাইচি ইলাইচিৰ পাউডাৰ হলে বেছি ভাল মোৰ ইলাইচি পাউডাৰ নাই মই কটা ইলাইচি লৈছো এয়া কাজু মই গুড়ি কৰি লম এইফালে মই ঘি লৈ লৈছো এতিয়া মই এখন প্লেটত বেচনখিনি চালি লম যাতে গুটি গুটি বিলাক নাথাকে একেবাৰে ধুনিয়া কৈ পিউৰ গুড়ি হৈ যায় এইফালে মোৰ কেৰাহি গৰম হৈ গৈছে গৰম কেৰাহিত মই দুচামুচ ঘি দি দিছো এতিয়া তে বেচনখিনি দি দিম গেছৰ জুইটো মিডিয়াম ৰাখিব নহলে বেচনখিনি পুৰা জ্বলি যাব প্ৰথমতে এনেকুৱা লাগিব যেন কিবা এটা কম হৈছে একেবাৰে ড্ৰাই হৈ যাব খনখনকৈ লৰাই থাকোঁতে থাকোঁতে যিখিনি ইয়াতে ঘি দিছিলোঁ গোটেইখিনি ঘি ওলাই আহিব এয়া চাওক মোৰ গোটেইখিনি ঘি ওলাই আহিছে এতিয়া মোৰ বেচনখিনি ফুনি লোৱা হৈ গৈছে এতিয়া ইয়াতে মই গাখীৰ কাপ দি দিছোঁ অকণমান লৰাই লৈ পেলাই ইয়াতে চেনি কাপ দি দিম এতিয়াতে যিখিনি কাজু মই গুড়ি কৰি লৈছিলোঁ কাজুখিনি দি দিছোঁ ইয়াতে এতিয়া খন খনকৈ লৰাই থাকিব যেনেদৰে আমি ৰুটি বনাবলৈ আটাখিনি ফুনি লওঁ সেনেদৰে ফুনি ল'ব তাৱাখনতে এতিয়া মই বেচনখিনি ঠাণ্ডা হ'বৰ বাবে এটা বলত ৰাখি দিছোঁ এতিয়া মই বেচনখিনি ঠাণ্ডা হৈ গৈছে হাতত মই ঘি লগাই লৈছোঁ এতিয়া মই প্ৰথমতে গোল বনাই ল'ম এয়া মই গোল গোলকৈ ৰাউণ্ড ৰাউণ্ড কৰি লৈছোঁ এতিয়া চাইডটো মই চেপ দি দিম যেনেদৰে পেৰা বনাওঁ এতিয়া এটা আঙুলৰে এইটো প্ৰেছ কৰি দিব অকণমান দবাই দিব এনেদৰে মই গোটেইখিনি পেৰা বনাই লৈছোঁ চাওক বহুতে ইজি হয় বহুতে কম ঘি দি হৈ যায় এয়া চাওক মোৰ ধুনীয়াকৈ পেৰা ৰেডি হৈ গৈছে কোনোফালে ফাটি যোৱা নাই চাওক মোৰ পেৰা বনোৱা হৈ গৈছে এতিয়া মই ইয়াতে কাজু দি পেলাই সজাই লৈছোঁ আপোনালোকে কিচমিচ দিব পাৰে বা যি থাকে সেইটোৰে সজাব পাৰে মোৰ ঘৰত কাজু এভেইলেবল আছে আৰু কিচমিচ মই দুটাৰে সজাই দেখুৱাইছোঁ যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাবলৈ নাপাহৰিব কেনেকুৱা হৈছে থেংক ইউ